পাওঁ, সত্য দিবলৈ বিচাৰি নাপাওঁ। কিন্তু বধৰদিন হাজবেণ্ড ডাঙৰীয়াই তেখেতক সপ্তাহত তিনিবাৰকৈ লগ পায়। আৰু কি কথা আপোনাৰ স্পষ্ট, ৰাইজেতো কথাবিলাক বুজিয়ে পাইছে। সৰ্বশক্তি প্ৰয়োগ কৰিও গৌৰৱ গগৈক পৰাস্ত কৰিব নোৱাৰিলে। তেওঁ গোটেই গভৰ্ণমেণ্ট মেচিনাৰী, তেওঁ নিজেই মানুহবিলাকৰ মনবিলাক তেওঁ বুজি পাইছে নহয়। আৰু যেতিয়া মুখ্যমন্ত্ৰী থাকে, ইণ্টেলিজেঞ্চৰ ৰিপৰ্টাৰে তেওঁ গম পাইছে যে মানুহ তেওঁৰ লগত নাই। সেইকাৰণে চলে বলে কৌশলে এক ধুঁৱলী কুঁৱলী পৰিৱেশ সৃষ্টি কৰাৰ বাহিৰে, বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বুকুচাত উঠাৰ বাহিৰে তেওঁৰ কোনো গত্যন্তৰ নাই। একেখিনি কথাকে আৰু, উগ্ৰ তিতা উগ্ৰ মিঠা, ছাব্বিছ পাবগৈ নালাগে বোধ হয়। তেওঁ যেনেকৈ কৈছে ছাব্বিছ নাপাবগৈ যেন লাগিছে। সুধিব বিচাৰিছোঁ, কংগ্ৰেছৰ ৰাজ্যিক সভাপতিক লৈ এটা বিতৰ্ক সৃষ্টি হৈছে বা এটা বাতৰি ওলাইছে যে ভূপেন বৰাক সভাপতিৰ পৰা আঁতৰাবৰ বাবে চেষ্টা কৰা হৈছে, কেইবাজনো বিধায়কে নেতৃত্বলৈ পত্ৰ প্ৰেৰণ কৰিছে। ক্ষমতাত অহা দল এটা আহু আহু কৰে, বহুত এই ধৰণৰ কথা ওলায়। এতিয়া আপোনালোকে যে ক্ষমা, আপোনালোকে এবাৰ কৈছে কংগ্ৰেছৰ একো নাই, আকৌ এবাৰ কৈছে কংগ্ৰেছে একদম ক্ষমতালৈ আহোঁ আহোঁ। বিৰোধী ঐক্য মঞ্চৰ এই লুইনৰ মুখখন দেখিলেও বুজি পোৱা যায় যে আমাৰ অলপ দিন ভাললৈ আহি আছে। আৰু আপোনালোকৰ উপস্থিতিও, যোৱাকালি ইমানবিলাক আপোনাৰ প্ৰেছ আহিছে, কোনোদিন অহা নাই। প্ৰেছো অলপ সাজু হৈছে যে নহয় অলপ বতৰ অলপ সলনি হৈছে, গতিকে সভাপতি সলনি হ'ব চাগে। আপোনালোকে, মই ভাবিম যে মইতো আৰু আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিচিনা এই তুমি কোন চেনেলৰ এই মই মাইক মালিকক লগাই দিম সেইবিলাক ক'ব নোৱাৰোঁ। তথাপি মই কৈছোঁ যে আপোনালোকে আমাৰ মূল কথাটো ডাইভাৰ্ট কৰিবলৈ নিবিচাৰিব। এটা এটা কথা যি সত্যত প্ৰমাণিত হৈছে, উগ্ৰ মিঠা উগ্ৰ তিতা দুয়োটা বৰ বিহি। আমি আগতে কৈ আহিছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ একমাত্ৰ কাম্য হ'ল যে যিকোনো প্ৰকাৰে তেওঁ ক্ষমতাত বৰ্তি থাকিব লাগে। বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বুকুচাত উঠি তেওঁ যে ৰাজনীতি কৰিব বিচাৰিছে, সেই কথা এটা এটাকৈ প্ৰমাণ হৈছে। তেওঁ যেনেকৈ যোৰহাটত গৌৰৱ গগৈ জিকাৰ পাছত তেওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া অস্থিৰ হৈ পৰিছে, ঠিক একেদৰে ধুবুৰীত বদৰুদ্দিন আজমল ডাঙৰীয়া নিজৰ মানুহ এটা হাৰাৰ দ্বাৰা কাৰণেই তেওঁ অস্থিৰ হৈ পৰিছে। তাৰ প্ৰমাণ হিচাপে আজি আমি একেবাৰে জনপ্ৰিয় আমাৰ অসমৰ নিয়মীয়া বাৰ্তাৰ কাকতৰ প্ৰথম পৃষ্ঠাত যদি আপুনি চায়, বদৰুদ্দিন আজমল ডাঙৰীয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ ধৰি তেওঁ স্মাৰক পত্ৰ প্ৰদান কৰিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুতে বিচাৰি নাপায়, এই সময়ত তেওঁ এপইণ্টমেণ্ট নিদিয়ে। কিন্তু বদৰুদ্দিন আজমল ডাঙৰীয়া তেওঁ এইকেইদিনতে দুবাৰ তিনিবাৰকৈ লগ পাই পেলাই তেওঁ স্মাৰক পত্ৰ লৈছে। তেওঁ তাৰমানে তেওঁ দুইটা বৰবিষ, উগ্ৰ মিঠা উগ্ৰ তিতা, গোটেইকেইটা একলগ হৈছে। ৰাইজে বুজি পাইছে ক্ষমতা যোৱাৰ ভয়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ত্ৰস্তমান হৈ গৈছে। এই ক্ষমতা কোনো বিৰোধী ঐক্য মঞ্চই তেওঁ ক্ষমতাৰ পৰা আঁতৰাব নালাগে। বিজেপিৰ মাজতে তেওঁ এটা অস্থিৰ পৰিৱেশৰ সৃষ্টি হৈছে, আৰু সেইকাৰণেই যিকোনো মুহূৰ্তত যে এই চৰকাৰখন ভাঙিব তাৰ কথাখিনি তেওঁ ইণ্টেলিজেঞ্চৰ যোগেদি গম পাইছে। মুখ্যমন্ত্ৰী হৈ থাকিলে বহু কথা গম পোৱা যায়, তাৰেই আপোনাৰ আগজাননী হিচাপে তেওঁৰ যিটো আপোনাৰ এটা অস্থিৰ পৰিৱেশ, সেই অস্থিৰ তেওঁৰ যিটো কথা বতৰা কাণ্ড কাৰখানা সেইখিনিয়ে প্ৰমাণ কৰিছে। বিজেপিৰ ভিতৰতে তেওঁ অপ্ৰিয় হৈছে, বিজেপিয়েও বিচাৰিছে যে এই মুখ্যমন্ত্ৰী হ'লে আমাৰ দলৰ অৱস্থা বেয়া হ'ব, আৰু সেয়েহে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেধৰণৰ কৰ্মকাণ্ড কৰা বুলি বহুতে অভিযোগ আনিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।